ক্লাছ টুৱেলভৰ প্ৰেক্টিকেলৰ এলুমিনিয়াম ছালফেট লৱণটো ল'বলৈ ওলাইছোঁ। বহুত ল'ৰা ছোৱালীৰ অসুবিধা হয় লৱণ কেনেকৈ লিখিব লাগে পৰীক্ষাত বা প্ৰেক্টিকেল কপিত, গতিকে আমি আজি এলুমিনিয়াম ক্লৰাইড AlCl3 লৱণটো কেনেকৈ লিখিব লাগে মই স্লাইড বৰ্ডত দেখুৱাই আছোঁ। উঠাই দিয়া আৰু লাহে লাহে, এইটো 10 নম্বৰ থাকে, গতিকে আকৌ উঠাই দিয়া তুমি। এতিয়া প্ৰশ্নটো আহিব, এইটো 2 নম্বৰ প্ৰশ্নত, অলপ ৰৈ যাবা, এইটো 2 নম্বৰ প্ৰশ্নত আহিব 12ত। গতিকে এনেকৈ অসমীয়া মিডিয়ামতো দিছোঁ, ইংলিছ মিডিয়ামতো দিয়া আছে। আকৌ উঠাই দিয়া লাহে লাহে, অঁ আকৌ লাহে লাহে উঠাই দিয়া। শুকান পৰীক্ষা কৰিবা, ড্ৰাই টেষ্ট কৰিবা এচিড ৰেডিকলৰ বাবে। আকৌ উঠাই দিয়া, এইখিনি ড্ৰাই টেষ্ট দিয়া আছে। এতিয়া নম্বৰ 1ৰ পৰা ড্ৰাই টেষ্টবিলাক কৰি যাম আমি। ক্লৰাইড থাকিলে এতিয়া ক্লৰাইডটো পাম। আকৌ উঠি যোৱা, লাহে লাহে উঠি যোৱা, লাহে লাহে আকৌ যোৱা। এইটো ক্লৰাইডৰ সাব্যস্ত মানে কনফাৰ্মেটৰী টেষ্ট পালোঁ। আকৌ যাই থাকা তুমি, নাইট্ৰেট নাথাকে, অম্লমূলকৰ সিক্ত পৰীক্ষা। এতিয়া তোমাৰ হাতখন অলপ কোণাৰ ফালে লৈ যোৱা, অঁ অলপ ডাঙৰ কৰি দিয়া এতিয়া, অঁ অলপ ডাঙৰ কৰি টিপি দিয়া, এনেকৈ টিপি দিলে ডাঙৰ হৈ যাব। মাজত টক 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 টক, সোনকাল সোনকাল, অঁ হৈছে। এতিয়া তোমালোকে অলপ উঠাই দিয়া, এতিয়া আমি সিক্ত পৰীক্ষাত ক্লৰাইডে পাম। আকৌ তুমি যাই থাকা, তললৈকে যাই থাকা, নাইট্ৰেট নাই, আকৌ যাই থাকা। অঁ এতিয়া আমি ক্ষাৰকীয় মূলক পাম। ক্ষাৰকীয় মূলকবিলাক কেনেকৈ কৰিব লাগে ইয়াত ধুনীয়াকৈ দিয়া আছে। আকৌ ওপৰলৈকে তললৈ পৰা যাই থাকা, আকৌ লাহে লাহে যাই থাকা, এইবিলাক আমি চাইছোঁ। এতিয়া ক্ষাৰকীয় মূলকৰ বাবে বৰ্গ বিশ্লেষণ বা সিক্ত পৰীক্ষা চাম। আকৌ তুমি তলৰ পৰা লাহে লাহে আহি থাকা, আকৌ আহা। 3 নম্বৰ বৰ্গ আছে কাৰণ এলুমিনিয়াম আছে। এতিয়া 3 নম্বৰ বৰ্গৰ বিশ্লেষণ কৰাই দিছোঁ। আকৌ যোৱা, লাহে লাহে যোৱা। আকৌ এতিয়া আমাৰ ৰিজাল্ট লিখিম। আকৌ এতিয়া ধন্যবাদ দিছোঁ, আমাৰ এই লৱণটো তোমালোকে এনেকৈ প্ৰেক্টিকেল বহীত লিখিবা, আৰু পৰীক্ষাত যদি এলুমিনিয়াম ক্লৰাইড পৰে এনেকুৱাকৈ লিখিব পাৰিবা 10 নম্বৰৰ বাবে। আৰু পৰীক্ষাৰ পেপাৰত প্ৰেক্টিকেলত 12ৰ এইটো 2 নম্বৰ প্ৰশ্নত আহে। থেংক ইউ।